Okay guys, good morning. Aro dekha paisa je road tu mane imane dise na etia duniya ke handa ta khai lolo aro etia ifale aro yate mane amul kul eta khai lolo aro mane eki din enoka hoise na road tu jetia video banabo karone ula ahot etia pura die vlog nobonalo mane bhal na lage to ekane mane ula ahilu vlog banam boli. So namaskar WhatsApp and welcome back to my YouTube channel. Aro guys aji ami goi asilu Bamuni hills ot aro Bamuni hills asile Tezpur mahabhairab mandir osote asile pahato aro এটা জায়গা যোৱাৰ মেইন ৰিজনটো হৈছিলে হেতু এটা হিষ্টৰিকেল প্লেছ হয় তো তাত কি কি আছে মই সকলোখিনি আপোনালোকক ব্লগত জনাম গতিকে ভিডিওটো স্কিপ নকৰি সকলোকে চাই থাকো তো গাইস মানে তেজপুৰ আহা বুলি কলে এটো সাইড মানে বহুত কামো লাগে দেখা পাইছে ৰাস্তাটো আজি লাগে ঠিক নহলে আমনি পা মানে ইয়া লাগে একদম ৰাস্তা কমপ্লিট বেয়া এনেকুৱা ৰাস্তা ন কেনিও বাইকখন নিব নোৱাৰে আৰু দেখা পাইছে জেনি টিনিয়ে গাত আৰু গাড়ীবিলাক মানে ইয়াত জেনিয়ে টিনিয়ে কাটি দিয়ে ন এইটো কাৰণে বহুত প্ৰব্লেম হয় তেজপুৰ যোৱা বুলি ক'লে ন বহুত ভাল লাগি থাকে কাৰণ তেজপুৰ টাউনখন মই একদম সৰুৰ পৰা বহুত ভাল পাওঁ মই দুখন টাউনেই বেছি ভাল পাওঁ তেজপুৰ আৰু এইফালে যোৰহাট তো এইকেইখন টাউনত যদি যোৱা বুলি কয় ন মানে ৰ'ব নোৱাৰোঁ আৰু ইয়াত মানে এটাই প্ৰব্লেম ৰাস্তাই ঘাটে গৰু চৰু দি থৈ দিয়ে দেখা পাইছে এইবিলাক গৰু এনেকৈ হাইৱেত গৰু দি থকাটো মানে বহুত বহুত ডাঙৰ প্ৰব্লেম হয় মোৰ যিহেতু এনেকুৱা এটা প্ৰব্লেম হৈ গৈছিলে এইটো ৰাস্তাতে এবাৰ তো তেতিয়াৰ পৰা মানে এই ছাইডটোত আহিলে মানে মই অলপ হ'লেও ৰাস্তাৰ কাষত চাওঁৱে কাৰণ গৰু চৰুবিলাকৰ কাৰণে বহুত প্ৰব্লেম হয় তো গাইছ আহি পাই গ'লে কলিয়াব তিনিআলি আৰু এতিয়া আমি ল'ব লাগিব লেফ্ট ছাইড আৰু এইফালে দেখা পাইছিলে কনষ্ট্ৰাকশ্যনৰ কাম চলি আছিলে আৰু ব্ৰিজখন যেতিয়া হৈ যাব ন বহুত ধুনীয়া লাগিব দেখি আৰু এইটো ছাইডেও ৰাস্তাটো অলপ বেয়া আছিলে আগতে কিন্তু এতিয়া ভাল কৰি দিলে তো গাইছ আমাৰ ইয়াত মানে তিনিটা টুল গেট পাইছোঁ মই এতিয়ালৈকে এটা আছিলে ডবকা ছাইডত এটা তেজপুৰ আৰু এইটো এতিয়ালৈকে কাম মানে কমপ্লিট হোৱা নাই আৰু এটা দেখা পাইছিলে ৰহা ছাইডত আছে এতিয়া মানে আমি তেজপুৰ ব্ৰিজৰ ওচৰত অলপ টাইম ৰখিমগৈ কাৰণ আগতে সেইখিনি জেগাত ৰখি ন বহুত ভাল লাগে আৰু আগৰ নিচিনা গছবিলাক নথকা হোৱাৰ পৰা মানে সেইখিনি জেগাত ভাল নলগা হ'ল তথাপি আমি ব্ৰিজখন পাৰ হৈ পেলাই ৰখিম আৰু বিউটিটো দেখা পাইছে কি ধুনীয়া লাগিছে মানে একদম পুৰা পানীটো নীলা নীলা হৈ আছে আৰু ইয়াতো পানী পুৰা বাঢ়ি গৈছিলে বানপানী যেতিয়া মানে হৈছিলে আৰু এতিয়া পানীটো অলপ অলপ কমিছে দেখা পাইছে এনে পানীটো যদি কমা হ'লে ন ইয়াত আজি তলত যাব পাৰিলেহেঁতেন কিন্তু এতিয়া এইবিলাক বস্তু ৰিস্ক লৈ লাভ নাই যিহেতু পানীত মানে আধাখিনি টাইম ডুবিয়ে আছিলে কাৰণ কোন জেগাত ক'ত মাটি খহি পৰে কোনো ঠিক নাই সেইকাৰণে তাত যোৱা নহ'ব আৰু আগত ৰখি পেলাই মই আপোনালোকক এটা তেজপুৰ ব্ৰিজৰ ওপৰত এটা চিনেমেটিক শ্বট দেখাম গতিকে চিনেমেটিক শ্বটটো এনজয় কৰক চ' লেটছ গো গাইছটো আমি তেজপুৰ ব্ৰিজ পাৰ হৈ পেলাই আহি পেলাই মানে ইয়াত এটা জেগাত ৰৈছিলোঁ আৰু এইফালে দেখা পাইছে জেগাটো কিমান ঠাণ্ডা হয় আৰু পুৰা মানে গছ গছনিৰে পৰা ভৰ্তি হৈ আছিলে এইফালে পুৰা চেগুন গছ আৰু এইটো ৰাস্তা দি মানে যাব পাৰি তেজপুৰ ব্ৰিজৰ তললৈ কিন্তু আমি এতিয়া এইটো ছাইডে নাযাওঁ এতিয়া আমি যাম মানে হাইৱে হৈ যাম আৰু আমাৰ আজি ডেষ্টিনেশ্যন আছিলে বামুনি হিলছ গতিকে আজি অলপ টাইম এইখিনিতে ৰ'লোঁ আৰু ইয়াত মানে ইমান ধুনীয়া বতাহ এটা মাৰি থাকে সেইকাৰণে ইয়াতে অলপ টাইম ৰখিলোঁ আমি যিটো জেগাত ৰৈ আছিলোঁ তাৰপৰা এটা আপোনালোকক চিনেমেটিক শ্বট দেখাই আছিলোঁ গতিকে ভিউটো এনজয় কৰক চ' 1, 2, 3 লেটছ গ' তো গাইছ ইয়াৰ পৰা এতিয়া ওলাই দিওঁ আৰু এতিয়া আমি গৈ আছিলোঁ বামুনি হিলছত মানে এইটো জেগাত ৰৈ পেলাই বহুত ভাল লাগিছিল আৰু দেখা পাইছে পুৰা চেগুন গছে ভৰ্তি হৈ আছে মানে আৰু জেগাটো বহুত ছাঁ পৰি থকাৰ কাৰণে একদম পুৰা ঠাণ্ডা হৈ থাকে তো সেইকাৰণে অকণমান টাইম ইয়াত ৰখিলোঁ আৰু এতিয়া আমি যাব লাগিব লেফ্ট ছাইডত আৰু ৰাস্তা দেখা পাইছে পুৰা একদম মানে ধুনীয়া হৈ আছে ৰাস্তাকেইটা আৰু অকণমান ফালোঁ এই পাই গ'লো মহাভৈৰৱ মন্দিৰৰ ওচৰত আৰু এতিয়া আমি ল'ব লাগিব লেফ্ট ছাইড মানে এইটো ঠিকেই গৈ আছিলোঁ আৰু এতিয়া চিধা লৈ পেলাই আকৌ ৰাইট টাৰ্ণ ল'ব লাগিব তো এইখিনিতে আকৌ এবাৰ চাব লাগিব ৰাস্তাটো কোনটো ৰাস্তা হয় দুটা ৰাস্তা মানে তেজপুৰত এটা বস্তু প্ৰব্লেম হয় ইয়াত গলি গলি বহুত আছে সেইকাৰণে অলপ খেলি মেলি লাগে গতিকে গুগল মেপখন এবাৰ চাই লোৱা বেছ আৰু এতিয়া ঠিকে দেখাই আছিলে চিধা 400 মিটাৰমান গৈ পেলাই আকৌ ল'ব লাগিব লেফ্ট টাৰ্ণ তো গাইছ ফাইনেলি আহি পাই গ'লোঁ আমাৰ ডেষ্টিনেশ্যন আৰু এতিয়া আমি উঠি যাব লাগিব ওপৰলৈ এতিয়া আমি যাব লাগিব এইটো ছাইডে আৰু ইয়াত সোমাই দিয়া লগালগ এনেকুৱা মজা বতাহ এটা দি আছে ন আৰু ওপৰত দেখা পাইছে মানুহ আছিলেই বহুত আৰু এতিয়া আমি ওপৰলৈ উঠি যাওঁ উঠি গৈ পেলাই এটা জেগাত ধুনীয়াকৈ বহি লৈ মই ইয়াৰ হিষ্টৰিটোৰ কথা আপোনালোকক কৈ আছোঁ গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব ইমানখিনি চালে যেতিয়া আপোনালোকে দেখা পাইছে চাগে চাৰিওফালে শিলৰ মূৰ্তিৰে ভৰ্তি হৈ আছিলে আৰু মানে বামুনি হিলছটো তেজপুৰৰ পৰা তেজপুৰ টাউনৰ পৰা 3 কিলোমিটাৰমান দূৰত ব্ৰহ্মপুত্ৰৰ পাৰত মানে পূবে ব্ৰহ্মপুত্ৰৰ পাৰত এটা টিলাত মানে অৱস্থিত আছিলে আৰু ইয়াত দেখা পাইছিলে চাৰিওফালে পুৰা একদম শিলৰ মূৰ্তিৰে ভৰ্তি হৈ আছিলে আৰু ইয়াৰ মেইন কাৰণটো হৈছিলে 8ম আৰু 9ম শতিকাত এটা ভূমিকম্প হৈছিলে তেজ আৰু সেই ভূমিকম্পত তেজপুৰত যিমানবিলাক মন্দিৰ আছিলে
এই সকলোবিলাক মন্দিৰ ভাঙি ছিঙি গৈছিলে আৰু সেই মন্দিৰৰ যিমানবিলাক মানে মূৰ্তি আছিলে মূৰ্তি পৰা আদি কৰি যিমান যি আছিলে সেই সকলোবিলাক ইয়াত মানে সংৰক্ষণ কৰি ৰাখিছিলে আৰু এইফালে দেখা পাইছে গোটেইবিলাক শিলৰ মূৰ্তি আছিলে আৰু ইয়াত মানে বহুত কিবা কিবি ধৰণৰ তেনেকৈ মানে শিলত আঁকা কৰা আছিলে আৰু পুৰাতত্ত্ববিদসকলৰ মতে মানে তেজপুৰৰ যিমানবিলাক মন্দিৰৰ ভগ্নাৱশেষ আৰু ভাস্কৰ্য আছিলে সেইবিলাক অষ্টম আৰু নৱম শতিকাৰ আছিল বুলি বিশ্বাস কৰে আৰু কিন্তু ইয়াত এটা বস্তু চালে আচৰিত লাগে দেখা পাইছিলে মানে ইমানেই ডাঙৰ ডাঙৰ শিল আছিলে ন দেখা পাইছে গোটেই শিলত ধুনীয়াকৈ এনেকৈ মানে কিবা ফুল চুলৰ বা ফুলৰ নিচিনা আৰু কিবা কিবি মূৰ্তিৰ মানে বস্তু আঁকা কৰা আছিলে আৰু সেইফালে দেখা পাইছিলে এইটো হয়তো কেমেৰাত দেখা নাপাব পাৰে মই অলপ আগত গৈ পেলাই আপোনালোকক দেখাই দিম আৰু ইয়াত মানে বহুত বহুত বস্তু মানে ইয়াত সংৰক্ষণ কৰি ৰখা হৈছিলে আৰু এটা বস্তু মানে ভয় লাগে হয়তো কিবা ভুল হ'ব পাৰে কোৱাত আৰু যদি মানে এনেকুৱা কিছুমান শিলৰ মূৰ্তি আছিলে তাত ঘপকৈ বহি দিলে খাব নালাগিলে হ'ল তাৰ কাৰণে মানে মই আগতেই সাৱধান হৈ আছিলোঁ যিহেতু গম নাপাওঁ অচিনাকি জেগা আৰু এই মানে বামুনি হিলছৰ কথা মই বহুত আগৰ পৰা শুনি আছিলোঁ আৰু আহিম আহিমকৈ আহিব পৰা নাই তো আজি ফাইনেলি আহি পাই গ'লোঁ আৰু আপোনালোককো দেখাবলৈ চেষ্টা কৰিলোঁ আৰু যিসকল তেজপুৰৰ সেইসকলে হয়তো গম পায় এই জেগাটোৰ কথা আৰু যিসকলে গম নাপায় মই সেইসকলৰ কাৰণে ভিডিঅ'টো বনালোঁ বাকী কেনেকুৱা লাগিছে এবাৰ কমেণ্টত জনাব তাৰ উপৰি মই আপোনালোকক ওপৰলৈ উঠি গৈ পেলাই দেখাই আছোঁ গতিকে চাই থাকক আৰু গাইছ মই জনামতে মানে এই পাহাৰটোত এটা বিষ্ণু মন্দিৰ আছিলে আৰু সেই বিষ্ণু মন্দিৰৰ চাৰিওফালে শিৱ মন্দিৰো আছিল বুলি জনা যায় কিন্তু এহেজাৰমান বছৰৰ পূৰ্বে ইয়াত এটা ভূমিকম্প হৈছিলে আৰু সেই ভূমিকম্পৰ ফলত গোটেই শিৱ মন্দিৰৰ পৰা বিষ্ণু মন্দিৰ ইয়াত মানে যিমান যি মন্দিৰ আছিলে সকলোবিলাক ভাঙি গৈছিলে আৰু সেই ভাঙি যোৱাৰ যিবিলাক মূৰ্তি মানে মন্দিৰৰ মানে যিবিলাক অৱশিষ্ট আছিলে সেই সকলোবিলাক দেখা পাইছিলে ইয়াৰ পৰা মই এবাৰ দেখাইছোঁ মানে এৰিয়াটো বহুত ডাঙৰ হয় কিন্তু আপুনি আহিলে ন নিজে তেতিয়া গম পাব কেমেৰাত হয়তো সেই বস্তুখিনি কভাৰ নকৰিব পাৰে একদম ওপৰৰ পৰা তললৈকে দেখা পাইছে চবতে মানে সেই মন্দিৰৰ মানে অৱশিষ্টখিনি ইয়াত সংৰক্ষণ কৰাই ৰখা হ'ল আৰু ইয়াত দেখিছে পাথৰবিলাক কেনেকুৱা ষ্টাইলৰ হয় কেনেকুৱা মানে কাটিংবিলাক দেখা পাইছে কেনেকুৱা হয় তো ভাবিলে সঁচাকৈ মানে কিবা এটা আচৰিত লাগে আৰু তেজপুৰ টাউনখন সঁচাকৈ হিষ্টৰিকেল প্লেচ হয় আৰু ইয়াৰ পৰা দেখা পাইছে চাগে সেইফালে মাজত আৰু মানে এনেকৈ মাজেদি উঠি যাব মোৰ অলপ আফচোচ লাগিছে কাৰণ মন্দিৰৰ বস্তু হয় কিবা হয়তো ভুল হ'ব পাৰে সেইকাৰণে মই ওপৰলৈ উঠি যোৱা নাই তথাপি মই যদি যেনেকৈ ৰাস্তা আছে তেনেহ'লে মই গৈ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম তাৰ উপৰিও মানে এই পাহাৰটোত যিমানবিলাক শিল আছিলে ইয়াত বহুতখিনি দেৱ দেৱতাৰ শিলৰ মূৰ্তি আছিলে তাৰ উপৰিও ইয়াত মানে কিছুমান ঘৰৰ খুঁটা আছিলে তাৰ বাদে ওপৰৰ ফালে যিবিলাক চেপেটা শিল আছিলে সেইবোৰ শিলো আছিলে আৰু কিমান কিছুমান জীৱ জন্তুৰ মূৰৰ জীৱ জন্তুৰ মূৰ তেনেকুৱা টাইপৰো কিছুমান শিল আছিলে আৰু সেই শিলবিলাক ইয়াতে সংৰক্ষণ কৰি থোৱা হৈছিলে তো সেইবিলাক শিল মানে এতিয়া আপোনালোকক দেখাব গ'লে বহুত বিচাৰি ফুৰিব লাগিব ইয়াত যেনিয়ে যাওঁ সেনিয়ে শিল দেখা পাইছোঁ আৰু দেখা পাইছে শিলবিলাকৰ মানে আকৃতিবোৰ কেনেকুৱা আছিল দেখা পাইছে এইটো শিলৰ কেনেকুৱা ষ্টাইলটো আৰু গাইজ ডক্টৰ মহেশ্বৰ নেওগৰ সম্পাদিত পবিত্ৰ অসমত উল্লেখ আছে যে ইয়াত প্ৰায় আধা মিটাৰৰ পৰা ডাঠ আৰু 6 মিটাৰৰ পৰা 10 মিটাৰলৈকে কিছুমান শিলৰ চাৰিকোণীয়া শিলৰ ছটা আছিলে আৰু সেই শিলবিলাক আপোনালোকে হয়তো দেখা পাইছিলে কিমান কেনেকুৱা ধৰণৰ শিল আছে ইয়াত চাৰিওফালে দেখা পাইছে পুৰা পাহাৰ টাইপ নিচিনা হৈ আছিলে আৰু মানে এনেকুৱা হৈছে ন কেনিও আপুনি খোজকাঢ়ি যাবৰ কাৰণে জেগাখন পটককৈ নাপায় চবফালে শিলৰ মূৰ্তিৰে ভৰ্তি হৈ আছিলে কাৰণ এটা কথা ভাবিলে আচৰিত লাগে তেজপুৰত যিমানখিনি মানে মন্দিৰ আছিলে সেই সকলোবিলাক মন্দিৰ ভাঙি গৈছিলে আৰু সেই মন্দিৰৰ অৱশিষ্টখিনি ইয়াত ৰাখিছিলে ভাবক কেনেকুৱা লাগিব আৰু মই এতিয়া ওপৰলৈ উঠি গৈ পেলাই আপোনালোকক ইয়াৰ এটা মানে চিনেমেটিক শ্বট দেখাই আছোঁ গতিকে চিনেমেটিক শ্বটটো এনজয় কৰক তো গাইছ সেইফালে আছিলে ব্ৰহ্মপুত্ৰ নদীখন দেখা পাইছিলে আৰু ইয়াৰ পৰা ভিউটো চাওক কেনেকুৱা মজা লাগিছে আৰু মানে ইয়াত গছখিনিৰ কাৰণে এনেকুৱা ধুনীয়া এটা ছাঁ দি থাকে আৰু এইফালে মানে মেইন জেগাটো আছিলে এইখিনি জেগা আৰু এইখিনি জেগাত মানে মই অলপ আগলৈকে যোৱা নাছিলোঁ কিন্তু চাবৰ কাৰণে জেগা আছে তথাপিও মানে কিছুমান জেগাত ভৰি দিব অলপ বেয়া লাগে সেইকাৰণে যোৱা নাছিলোঁ বাকী কেনেকুৱা বোলে প্লেচটোৰ কথা আৰু ইয়াৰ হিষ্টৰীটোৰ কথা গম পাই কেনেকুৱা লাগিলে আপোনালোকে এবাৰ কমেণ্টত জনাব আৰু যদি এনেকুৱা ভিডিঅ' আপোনালোকক মোৰ চেনেলত লাগে তেনেহ'লে কমেণ্ট কৰিব মই এনেকুৱা আৰু যিমান পাৰোঁ এক্সপ্ল'ৰ কৰিবলৈ চেষ্টা কৰিম আপোনালোকৰ কাৰণে বাকী ভিডিঅ'টো যদি ভাল পালে তেনেহ'লে এটা লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তো টিল দেন টাটা বাই বাই